এনে মাৰিবি তো চাবি প্ৰডাক্টটো এইটো আছে ফ্ৰম কাৰ 101 হাই গাইজ 4-wheeler 2-wheeler কাৰণে মই প্ৰডাক্ট ভাল একটা লৈ আনিছে এণ্ড দেট ইজ ফ্ৰম কাৰ 101 টায়াৰ আৰু ট্ৰিম ৰেষ্টৰ কৰি এইটো নতুন নিচিনা বনাই দিয়ে দেই এইটো মই আপোনালোকে কুইকলি শ্বেয়াৰ কৰিব আনবক্সিং কৰিব আৰু এইটো প্ৰডাক্ট লগা ডিটেইলছ kan সব ডিসক্ৰিপশ্যন বক্সতে থাকিব লিংক বি থাকিব দেই সো লেটস কুইকলি সি দিস প্ৰডাক্ট মই একবাৰ কুইকলি খুলি না আপোনালোকে দেখাই দিব এনে ফাটাই দিব দেই জলদি খুলি দিব মই এইটো চাই এইটো আছে পেকেজিং বেছি ভাল আছে আৰু ইয়াতে নাইকাৰা বন কৰি দিন আছে আৰু ইয়াতে এইটো পাব দে ইটোৰ লগতে মাইক্ৰ'ফাইবাৰ ক্লথ পি কাপড়া বি তাহান বা দিয়ে দে বেছি স্মুথ আছে আপুনি ইটোৱে চলাব মাইক্ৰ'ফাইবাৰ ক্লথ পৰাহে এইটো এপ্লাই কৰা বিচাৰে এটলিষ্ট 2 মিনিট নিচিনা ৰখা বিচাৰে নহ'লে 1.5 মিনিট ৰখা বিচাৰে এইটোৰ পৰা চাফা কৰি দিবি তোৰ গুণা লিখি না আছে ইয়াতে আৰু এইটো ৱাটাৰ বেস্ড আছে দে এইটো কালাৰ নহয় ৱাটাৰ বেস্ড আছে এইটো একো নহ'ব এইটো 4000 কিলোমিটাৰ চলাইছে হ'লে বালু পানী আনবা চাবি পুৰা ফেডেড কৰি দিছে আৰু আমি গাড়ী কিমান ধুলাইছে বুলি টায়াৰটো ডাল থাকিছে বুলি সুন্দৰ এটা নিদিয়ে আৰু ইটো খান দি ইউজ কৰিলে পাৰিব দে এণ্ড গাড়ীতে ক্লেডিংছ খান থাকে এইটো খান দি ইউজ কৰিলে পাৰিব মই চব দেখাব আপোনালোকে এতিয়া একবাৰ ইয়াতে মাৰি কিনে মই দেখাই দিব আপোনালোকে তো ফাৰ্ষ্টে আপুনি কি কৰিব লাগে এইটো চেক কৰিব চেক কৰাৰ পিছতে স্প্ৰে কৰিব দে আৰু স্প্ৰে কৰাবি আপোনাৰ ইভেনলি স্প্ৰে কৰিলে লাগে এতিয়া মই ইয়াতে মাৰণে দেখাই দিব দে আপোনালোকে এইটো চাবি দে তো চাবি কিমান মজা চাবি একবাৰে মাৰিছোঁ মই ইমান সুন্দৰ দেখি আছে আৰু এইটো কি কৰিব লাগে অলপ দেৰি ৰখি কিনে এনেই ফিউ মিনিট নিচিনা ৰখি কিনে আপুনি ইটোৰ পৰা ধুলাব দে ইটোৰ পৰা ৱাছ কৰোঁ ধুলাব কোৱা নহয় ৱাছ কৰোঁ ইটোৱে আহে ইটোৱে কিলোতে আহিব তো এনেই 1 মিনিট নিচিনা ৰখি কিনে আপুনি এইটো চাফা কৰি দিলে হৈ যাব ইন দ্য মিন টাইম মই আৰু একবাৰ ইয়াতে মাৰণে দেখাই দিব ইভেনলি স্প্ৰে কৰোঁ দে এইটো একো পেন খান নালাগিব দে এইটো কালাৰ নহয় এইটো ৱাটাৰ বেস্ড আছে এইটো তো চাবি এতিয়া ইমান সুন্দৰ দেখি আছে আৰু স্কুটিটো ইটো খান দি মাৰিব পাৰে মই এইটো হালকা পৰা ৱাছ কৰি ৰাখালা আছে এইটো তো আপুনি নিয়া মাৰিবি একদম সুন্দৰ দেখিব দে নতুন নিচিনা দেখিব নতুন গাড়ী আনি কিনা থাকে এনেকুৱা দেখিব মই এইফালে মাৰণে দেখাই দিব এইটো কালাৰ নহয় দে ৱাটাৰ বেস্ড সলিউশ্যন আছে তো আপুনি নহয় এইটো চাবি ইমান চাফা দেখিব এইটো মাৰি দিব মই এইটো ৱাছ কৰা নাই ধুনীয়া ইয়াতে নামাৰোঁ দে তো আপুনি দেখিছে এতিয়া মই কুইকলি একবাৰ ইয়াতে এইটো কাপড়ৰ পৰা মই একবাৰ এনে মুচি দিব দে এইটো চাবি এনে মুচিলে হৈছে আৰু আপুনি এইটো চলাই চাবি যি হ'লেও খুচি পাব দে এইটো চাবি এলয়ছটো মাৰিব পাৰিব আপুনি ইয়াতে মই আপুনি 1 মিনিট নিচিনা ৰখিলে ভাল হ'লে মই ভিডিঅ' লম্বা নকৰিবলৈ কাৰণে ইমান নৰখি কিনে ইয়াতে একবাৰ ইভেনলি মাৰি দিব দে তো চাবি কিমান সুন্দৰ হৈছে চাবি তো মই ইয়াতে স্প্ৰে কৰি দিছে 1 মিনিট নিচিনাটো অলপতো হৈ যাইছে তো মই এতিয়া ইয়াতে চাফা পানী মাৰি দেখাব দে আপোনালোকে এইটো চাবি আপুনি দেখিছে না তাই পানীটো হোল নকৰে আস্তে আস্তে পৰা গিৰি যায় আৰু ইফালে লেতেৰা পানী মাৰিব দে একদম লেতেৰা পানী আছে এইটো চাবি দেখিছে না আপুনি আৰু মই ইয়াতে লেতেৰা পানী মাৰিব এইটো চাবি গিৰি যায় আছে তো আমি টায়াৰ দোকান পৰা আমি এনে শাইনিং কৰি দিওঁ না টায়াৰতে হ'লেও এইটো কি হয় ডাষ্ট আৰু লেতেৰাখন তাই জলদি অবজাৰ্ভ কৰি দিয়ে আৰু লেতেৰা দেখি হ'লেও এইটোতো ইয়াতে কোম্পানীৰ পৰা কোৱাটো এইটো লং লাষ্টিং আৰু ডিউৰেবল আছে এই ধৰণে আপুনি এইটো একবাৰ প্ৰডাক্টটো ট্ৰাই কৰি চাবি প্ৰডাক্ট লিংকটো মই ডিছক্ৰিপশ্যন বক্সতে ৰাখি দিব এইটো স্কৰপিঅ' আছে তো স্কৰপিঅ'তে ইয়াতে চাইড ক্লেডিংছ খান থাকে না এইটো খান দি এপ্লাই কৰিলে পাৰিব দে আৰু থাৰ খান দিবি বডি খান দি এপ্লাই কৰিলে পাৰিব এইটো খান আৰু ডেছবৰ্ডটো আপুনি ব্লেক আছে বুলি এপ্লাই কৰিবি এইটো ৱাটাৰ বেস্ড সলিউশ্যন আছে বুগা খান দি একো কালাৰ নালাগিব দে তো মই শ্বৰ্ট পৰাহে আপুনি এনেকৈ একবাৰ ইয়াতে মাৰি দেখাই দিব এইটো মই চাফা কৰি লৈছে আৰু এইটো চেক কৰিব এনে কৰি
চেক কৰিবি চেক কৰি না এইটো যাতে মাৰিবি আস্তি পৰা না মাৰিবি এইটো ৱাটাৰ বেস আছে আপুনি দেখিছে ৰং নালাগে না বডিতে সৰি বডিতে ৰং নালাগে তো আপুনি এইটো ইউজ কৰিছে বুলি তো একদম মানে একদম ভালো হইতো তো আপনি ওচৰৰ দেখাই দিয়ে যে মই এইটো কো কালাৰ নালাগে এইটো ব্লেক কালাৰ নহয় এইটো ৱাটাৰ বেসড সলিউশন আছে এইটো মই কৈছে না তো আপনি এইটো অলপ ৰুখা বেছিৰে এইটো মুছি দিব তো আপনি অলপ দূৰৰা মাৰি যাবলৈ আৰু ভাল হ'ব মই এইটো সবটো নামাৰো আপনি খালি দেখাবলৈ কাৰণে মই আৰু বেছিৰে মাইক্ৰোফাইবাৰ ক্লথ আপনি মুছি দিব দে না মুছি দিব তো ফিনিশিং চাগে তো মই ইয়াতে অলপ আস্তিৰে না হালকা আৰু মুছি দিব না মুছি দিব বাস হৈছে তো মুছি দিয়ে 1 মিনিট তক ৰখিবি হলি মই 1 মিনিট নৰখি না ইনি মুছি দিছে তো আপনি ইয়াতে চাবি ইটো চাবি আৰু ইটো চাবি ইমান আলাগ দেখি আছে তো আপনি আমি কি কৰে ডিফারেন্ট কেমিক্যালস খান ইয়াতে এপ্লাই কৰিলে পায় না ড্যাশবোর্ড খান ইদন লাগাই চলে তো বালু খান কুইকলি অবজার্ভ কৰে হলি ইটো তো বালু খান অবজার্ভ নকৰিব জলদি নকৰে আৰু এনেয়া খান দিটো প্লাষ্টিক খান দিটো 3 months ওয়ারেন্টি দি না যে একবার স্প্রে কৰি যাবলে তো আপনি নিজৰ এপ্লাই কৰি না চাই যাবি একদম ভাল প্ৰডাক্ট আছে ৰে তো আপনি জিউলিবি স্যাটিসফাই লাগিব দে কোন মই গাড়ী দিবি স্প্রে কৰি না আৰু কোতে স্প্রে কৰিলে লাগে দিবি মই দেখাই দিছে ট্রাই কৰিবি ইটোলা বাইং লিংক Amazon দে আছে আৰু নলে মহল অফিস নম্বৰতে ফোন কল কৰিবি তাতে ৰবি আপনি পাই যাব কাৰ 101 লগা প্ৰডাক্ট আছে ইটো টায়াৰ এণ্ড ট্ৰিম ৰেষ্টৰ ইটো বেসিক্যালি টায়ার্স আৰু ইয়াতে ক্লেডিংস খান প্লাষ্টিক পাৰ্টস খান থাকে না ইটো ধুলা বেছি দিবি হোয়াইট ইসিনা ছাড়ি দে তো ইটো একদম লেতেৰা দেখে গাড়ী কিমান ধুলাইছে বুলি ইটো বিয়া দেখে টায়ার্স খান দিটো 2 মহিনা লগা তাহান পৰা ইটো প্ৰডাক্টটো একবাৰ ঢালিছে বলে 2 মহিনা তক তো ভালবাৰ চলিব গৈ আছে বলে বেছি বিয়া ৰাস্তাতে সদায় বিৰাই থাকিছে বলে তো ইটো আলাগ আছে এটলিষ্ট 1.5 months তো চলি যাব বুলি তাহান পৰা কোৱাটো কোম্পানীৰ পৰা কোৱাটো 2 মহিনা তক আছে দে তো আপনি নিজৰ একবাৰ ট্রাই কৰি চাবি প্ৰডাক্টটো জিউলি ভাল লাগিব মই বেছি খুশি পাইছে এণ্ড দিস ইজ ভেৰি ইণ্টাৰেষ্টিং প্ৰডাক্ট ফৰ ইয়োৰ কাৰ এণ্ড ফৰ ইয়োৰ 2-wheeler ইটোলা বাইং লিংক মই Amazon লা যে মান দাম নহয় 600 কিমান ৰুপিছে আছে এইটো দে ইটো লগা লিংক মই ডিসক্রিপশন বক্সতে ৰাখিব আৰু যদি মহালা সাইট পৰা অৰ্ডাৰ কৰিলে মন আছে অফলাইন বি পাই যাব ইটো লগা অৰ্ডাৰ কৰিলে কাৰণে অফিস লা নম্বৰ মই ইয়াতে স্ক্রিন দি ওলাই দিয়া আছে ডিসক্রিপশন বক্স দিও মই ৰাখি দিব দে সো দ্যাটস অল উইথ দ্য ভিডিও I have shown you a great product. Do try this. All the buying link will be in the description box. Thank you so much. Let's meet in the next vlog.